হেল্ল' গাইজ আপোনালোকৰ বঙাইগাঁও ৰিফাইনেৰীত কেইটামান প'ষ্ট ওলাইছে নন এক্সিকিউটিভ গোটেইখিনি মই আপোনালোকক ডিটেইলছ দেখাই দিম এতিয়া তো আপোনালোকে ইয়াতে মই ৱেবছাইটটো লিংক ডেছক্ৰিপশ্যনত দি দিম তাৰপৰা আপোনালোকে গৈ কিনে আপোনালোকে চাব পাৰিব ইয়াতে তলত গৈ কিনে আপোনালোকে গোটেইখিনি চিষ্টেম সিহঁতি দি দিছে কেনেকৈ কি চাব পাৰিব আৰু লগতে জব অপেনিঙত ইয়াতে আপোনালোকে গোটেইখিনি বস্তু চাব পাৰিব এইটো আপোনালোকে ইয়াতে যদি ক্লিক কৰি দিয়ে যিটো লিংক আছে লিংকটো ক্লিক কৰি দিয়াৰ লগে লগে গোটেইখিনি বস্তু ওলাই যায় এপ্লাই কৰিবৰ কাৰণে তাৰপিছত আপোনালোকৰ এডভাৰটাইজমেণ্টৰ পি ডি এফ ফাইলটো মই ইয়াতে ডাউনলোড কৰি যদি কৰি দিওঁ তো আপোনালোকে ইয়াত চাব পাৰিব গোটেইখন পি ডি এফ তো পি ডি এফখন সম্পূৰ্ণভাৱে দি দিছে একৈছ তাৰিখে এইটো ওলাইছিলে ৰিলিজ কৰিছিলে সিহঁতি তো পঁচিছ হাজাৰ পৰা এক লাখ পাঁচ হাজাৰলৈকে দৰমহা থাকিব কিন্তু এই প'ষ্টখিনি হৈ গ'ল আপোনালোকৰ পি ডাব্লিউ ডি কেণ্ডিডেটসকলৰ কাৰণে মাত্ৰ মানে সিহঁতৰ কাৰণে এটা সুবিধাজনক এটা মানে এটা চাকৰি ওলাইছে য'ত নেকি আই টি আই আৰু ডিপ্ল'মা দুইখিনি প'ষ্টে এপ্লাই কৰিব পাৰিব কোনে কোনে পাৰিব চাই লওক একবাৰ তো আই টি আই ফিটাৰ আৰু মেকানিকেল ইঞ্জিনিয়াৰসকলে পাৰিব মানে যিসকল তিনি বছৰ ডিপ্ল'মা কৰি ৰাখিছে আৰু ইনষ্ট্ৰুমেণ্টেশ্যনৰ সকলোৱেও পাৰিব আৰু জুনিয়ৰ কোৱালিটি কণ্ট্ৰল এনালিষ্ট বুলি কয় সেই সিহঁতেও পাৰিব মই গোটেইখিনি দেখাই দিছোঁ কি কি কোৱালিফিকেশ্যন লাগিব তো চব মেকানিকেলৰ কাৰণে লাগিব ফিটাৰ ট্ৰেডৰ হ'ব লাগিব নহ'লে ফৰ্টি ফাইভ পাৰ্চেণ্ট মাৰ্কছ থাকিব লাগিব মেকানিকেল ইঞ্জিনিয়াৰিঙত মানে তিনি বছৰ ডিপ্ল'মাত আৰু ইনট্ৰুমেণ্টেশ্যনৰ কাৰণেও পঞ্চল্লিছ ফৰ্টি ফাইভ পাৰ্চেণ্ট মাৰ্কছ লাগিব ইনষ্ট্ৰুমেণ্টেশ্যন ইলেক্ট্ৰনিক এণ্ড ইনষ্ট্ৰমেণ্টেশ্যন হ'ব পাৰে নহ'লে আপোনালোকৰ ডাইৰেক্ট ইনষ্ট্ৰমেণ্টেশ্যন বুলি আছে সেইটোতো ডিপ্ল'মা কৰা হ'লেই হ'ব তাৰপিছত নেক্সট হ'ল জুনিয়ৰ কোৱালিটি কণ্ট্ৰল এনেলিষ্ট এটা আপোনালোকৰ বি এছ চি থাকিব লাগিব ফিজিক্স কেমেষ্ট্ৰিত আৰু আপোনালোকৰ ইয়াত ফিফটি পাৰ্চেণ্ট মাৰ্ক্স লাগিব জেনেৰেল আৰু অবি জিৰ কাৰণে আৰু এছ চি এছ টি কেণ্ডিডেটসকলৰ কাৰণে ফৰ্টি পাৰ্চেণ্ট ফৰ্টি ফাইভ পাৰ্চেণ্ট মাৰ্ক্স লাগিব ত' যিসকল কেণ্ডিডেটে এপ্লাই কৰিম বুলি ভাবিছে সিহঁতে ইয়াত এপ্লাই কৰিব পাৰে আৰু কিন্তু ইয়াত লিখি দিছে যে আপোনালোকৰ যি লাষ্ট ডে'ট সেই লাষ্ট ডেটখিনি মই অকণমান তললৈ গোটেইখিনি ডিটেইলছ আছে মই আপোনালোকক দেখাই দিছোঁ চাওক একৈছ তাৰিখৰ পৰা আপোনালোকৰ অনলাইন এপ্লিকেশ্যন ষ্টাৰ্ট হৈ গ'ল বাৰ মে'লৈকে আপোনালোকৰ এইটো হ'ব ওঠৰ মে'লৈকে আপোনালোকে নিজৰ নিজৰ যি কিছুমান যি আছে ইমেইলৰ যোগেদি কিবা কিবি কেণ্ডিডেট হিচাপে ডকুমেণ্ট দিব পাৰিব মানে আপোনালোকে বাৰ তাৰিখ বাৰ মে' আগেগে এপ্লাই কৰি সম্পূৰ্ণ ক্লিয়াৰ কৰি ল'ব বাকী যি যি ফিজ পাতি আছে সকলোবিলাক দি আৰু ৰিটাৰ্ণ টেষ্ট যিটো হ'ব সেইটো আপোনালোকৰ বাইছ তাৰিখে হ'ব অতি সোনকালে মানে ধৰি লওক আৰু বাৰ তাৰিখে হ'লে দহ দিনৰ পাছতে আপোনালোকৰ ৰিটাৰ্ণ টেষ্টটো হ'ব ঠিক আছে আৰু বাইছ তাৰিখলৈকে আপোনালোকৰ ৰিটাৰ্ণ মানে যিটো ৰিজাল্ট সেই ৰিজাল্টটো আপোনালোকৰ খুব সম্ভৱ আহি যাব মানে এক কেইদিনমানৰ পাছতে মানে ধৰি লওক আৰু নেক্সট দহ দিনৰ পিছতে আপোনালোকৰ ৰিটাৰ্ণৰ ৰিজাল্টটো দি দিব তো গতিকে এইখিনিয়ে আছিলে আজি আপোনালোকৰ আগত আপডেট যিসকল পি ডাব্লিউ ডি কেণ্ডিডেট আছে পি ডাব্লিউ ডি কেণ্ডিডেটসকলৰ কাৰণে সুবৰ্ণৰ চান্স আপোনালোকে এপ্লাই কৰক পঢ়ি আছে যদি খুবেই ভাল কথা আৰু কাট অফো বহুত কম যাব ইয়াত এটা সাংঘাটিক ধৰণৰ কম কাট অফ হ'ব কম কাট অফতে আপোনালোকে ইয়াত চিলেক্ট হ'ব পাৰিব